Namaskar viewers, swagat hum zanai sum bol onnoti video le. Aru ajer video tu moi apnalok moralok wakapur share korim boli bhabisu. Agote obosse tenekua ta video banaisu. Single sador dekhaisilu bua sador. Aru aji dekhua mor sor thoka kisuman bua sador mekhela jura. Aru tene hole bolo video tu polom nokra koi start koru. Yes sir. Moi prothom dekhaisu ya এজোর রঙা সাদর মেখেলা মূল বোয়া এই মাছত এনেকৈ সৰু সৰু ফুল আছে মই আসলে সৰু সৰু ফুলৰ কাপোৰ বেছি ভাল পাওঁ এয়া সৰু সৰু কৈ ফুল আছে এজোর এজোর হৈছে এজোর মোৰ বোয়া সাদর মেখেলা আৰু অৱশ্যে গৰম দিনত অকণমান পিন্ধিবলৈ দিগদাৰ হয় কাপোৰটো বেছি গৰম উঠি যায় কিন্তু ঠাণ্ডা দিনত খুব ভাল লাগে পিন্ধি আৰু এখন হৈছে মেখেলাখন তাৰ পিছত আপোনালোকক দেখাব বিচাৰিছো মোৰ অন্য এজোৰ সাদৰ মেখেলা এইজোৰ সেউজীয়া ৰঙৰ ইয়া চাওক ফুলটো অকণমান বেলেগকৈ বাছা আছে ইয়াত ইয়া চাওকচোন আৰু মাজত আছে এইদৰে ফুল সৰু সৰুকৈ এয়া বগা হালধীয়া আৰু অকণমান এজাৰ ফুলৰ ৰঙৰ কাপোৰযোৰ ফুলখিনি মানে আৰু এইদৰে প্ৰতিটো ইয়াত দিয়া আছে আৰু ইয়াৰ লগত মেখেলাখন হৈছে দেখোন ইয়া চাওক ইয়াৰ মেখেলা কমান ফুলটো আনকমন ভাল লাগে কারণে এয়া কেনেকুৱা লাগিলে জনাব আপোনালোকে তাৰপিছত আচলতে মিচিং ফুলৰ কাপোৰবোৰ মোৰ বেছি ভাল লাগে আৰু কেনেকুৱা এযোৰ মানে কাপোৰ এযোৰ মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ একদম চকলেট ৰঙৰ ফুলটো মিচিং ফুল থকা খুব ভাল লাগে মোক এই বস্তুটো মিচিং সকলে কৰে যে এনেকৈ কাপোৰত বেছি ভাল লাগে ফুলটো আচলতে বৰফুল বৰফি টাইপ আৰু চবে অৱশ্যে নোৱাৰে তেনেকৈ কৰিব আৰু ইয়াৰ এইদৰে ফুল আছে মেখেলা এইযোৰ খুব ভাল লাগে কাপোৰযোৰ এয়া আৰু এইখন চব চাদৰ ইয়াত কিন্তু এক্সট্ৰাকৈ পটি নাই এই পটিটো মানে ছাইড পটিটো এনেকৈ গুণাৰে কৰা আছে ভাল লাগে পিন্ধিলে আচলতে কাপোৰযোৰ বেছি ভাল লাগে আৰু এয়া কাপোৰৰ লগত মিলাকৈ দহি পতা হৈছে কাপোৰযোৰ খুব বেছিয়ে ভাল লাগে নেক্সট এযোৰ দেখুৱাব বিচাৰিছোঁ বৰ বেছি অৱশ্যে নাই মোৰ ওচৰত কাপোৰ এই কাপোৰযোৰ খুব ভাল লাগে মোৰ মিচিং কাপোৰ এযোৰ ঘৰ মিচিংসকলে ঘৰতে বোৱা আৰু তেওঁলোকে এইটো যিটো বৰফি ষ্টাইলৰ ফুল বাছে এইটো খুব মোৰ পচন্দৰ আৰু এই কাপোৰযোৰ মানে পিন্ধি পিন্ধি সৰুতে খুব নাচিছিলোঁ সেইকাৰণে এইযোৰ মোৰ খুব মৰমৰ কাপোৰ আৰু একে মেখেলাখনতো একে ফুল আছে এয়া খালি এই মাজত এইদৰে ফুল আছে সৰু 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 সৰুকৈ বুটা বাচি দিছে এইদৰে সৰু সৰু বৰফি এটা খুব ভাল লাগে আৰু আপোনালোকে কেনেকুৱা পাইছে জনাব তাৰপিছত আৰু এযোৰ মোৰ খুব ভাল লগা কাপোৰ বোৱা কিন্তু এযোৰ মানে পুৰণা হৈছে যথেষ্ট মোৰ পেহীয়ে সৰুতে মই সৰু হৈ থাকোঁতে বৈ দিছিলে ইমান মৰম লাগে ফুলকেইটা মানে মোৰ খুব ভাল লাগে ঘৰতে বৈ দিছিলে এখন মেখেলা এয়া বহুত মৰম লাগে য়েল্ল' আৰু হোৱাইট ফুলৰ কাপোৰযোৰ যিহেতু মানে ৰংটো মিলি এই পাৰ্পল কালাৰ এই কাপোৰযোৰৰ লগত সূতাৰ ৰংটো ইমান ধুনীয়া কম্বিনেশ্যনটো ইমান ধুনীয়া হৈছে নহয় কাপোৰযোৰ খুব ভাল লাগে মোৰ চাদৰখনো তেনেকুৱা এয়া কিন্তু এইখনত মানে পাৰিটো নাই এনেকৈ ছাইড মানে ছাইড পাৰি যিটো থাকে সেইটো নাই তথাপিও কাপোৰযোৰ খুব ভাল লাগে মোৰ পিন্ধি এয়া ফুলটো চাওকচোন এই ইয়াতে দিছিলে এযোৰ আৰু এইযোৰ পিন্ধা আপোনালোকে দেখিছে মই আগৰ ভিডিঅ' এটাত এইযোৰ পিন্ধি নাচিছিলোঁ আৰু এই ফুলটো আচলতে মেচিনত বোৱা কাৰণে খুব মিহি আৰু কাপোৰযোৰ মোৰ খুব ভাল লাগে আপোনালোকে কেনেকুৱা পাইছে জনাব
আৰু যদিহে ভাল লাগিলে তেনেহলে লাইক কমেন্ট কৰিব আৰু লগতে ভিডিওটো যিসকলে আজি মোৰ প্ৰথম চাইছে এই ভিডিওটো তেওঁলোকে মোৰ চেনেলটো প্লিজ সাবস্ক্রাইব কৰি দিব।